হৈছে লাইভ আৱাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল। জখলাবন্ধাৰ ৰাঙলত ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ। ট্ৰাক আৰু টাটা অলট ৰ’জ বাহনৰ মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত মৃত্যু হৈছে অলট ৰ’জ বাহনৰ এজন আৰোহী। মৃত আৰোহীজনৰ নাম ৰাজীৱ বৰা। গুৱাহাটীৰ পৰা যোৰহাট অভিমুখী আছিল অলট ৰ’জ বাহনখন। বাহনখনত থকা ঋত্বিক বৰদলৈ নামৰ আন এজন আৰোহীও আহত হৈছে। অলট ৰ’জ বাহনত থকা দুয়োৰে ঘৰ যোৰহাটৰ দুই নম্বৰ সোণাৰী গাঁৱত। দুৰ্ঘটনাৰ পিছত পলায়ন কৰিছে ট্ৰাকখনৰ চালক হেণ্ডিমেনে। এয়া জখলাবন্ধাৰ ৰাঙলত সংঘটিত ভয়ংকৰ পথ দুৰ্ঘটনাৰ খবৰ আমি জনাইছো। ট্ৰাক আৰু টাটা অলট ৰ’জ বাহনৰ মুখামুখি সংঘৰ্ষ হয়। তাত দুৰ্ঘটনাত মৃত্যু হৈছে অলট ৰ’জ বাহনৰ এজন আৰোহীৰ। মৃত আৰোহীজনৰ নাম ৰাজীৱ বৰা। গুৱাহাটীৰ পৰা যোৰহাট অভিমুখী আছিল অলট ৰ’জ বাহনখন। বাহনখনত থকা ঋত্বিক বৰদলৈ নামৰ আন এজন আৰোহীও আহত হৈছে। অলট ৰ’জ বাহনত থকা দুয়োৰে ঘৰ যোৰহাটৰ দুই নম্বৰ সোণাৰী গাঁৱত। এই দুৰ্ঘটনাৰ পিছত পলায়ন কৰিছে ট্ৰাকখনৰ চালক আৰু হেণ্ডিমেনে। গুৱাহাটীৰ পৰা আহি থকা এখন সৰু গাড়ীয়ে বিপৰীতমুখী আহি থকা এখন ট্ৰাকক মুখামুখি খুন্দিয়াই, আৰু যিটো আমি দেখি পেলাই বুজি পাইছোঁ এক্সিডেণ্টটো, যে সৰু গাড়ীখন খুব স্পীডত আছিলে আৰু ইয়াত চালকজনৰ অৱস্থা খুবেই সংকটজনক। সৰু গাড়ী চালকজনৰ অৱস্থা খুবেই সংকটজনক। তেখেতক আমি ততাতৈয়াকৈ উদ্ধাৰ কৰি ইতিমধ্যে হস্পিটেললৈ পঠিয়ালোঁ। তেখেতৰ লগত আৰু এজন আছিলে, তেখেতৰ ভাইটি বুলি কৈছে। তেখেত কিছু স্থিৰ অৱস্থাত দেখা গৈছে। বাকী আমি ট্ৰাকৰ পৰা কোনো মানুহ আমি পোৱা নাই। সম্ভৱতঃ এক্সিডেণ্ট হোৱাৰ লগে লগে ট্ৰাক এইবাৰ পলাইছে।